সোতৰ বছৰ ধৰি নোহোৱা হ'ল। তাৰপৰা এনেকুৱা হৈ গ'ল যে আমাক সৰুকটো মেডিকেলতে থোৱা হৈছিল, তাৰপিছত আমাৰ ডাঙৰ মাইনাৰো জ্বৰ, মোৰো জ্বৰ, দেউতাৰ মাথাটো বেয়া হৈ গ'ল। প্ৰায় 10,000 টকা পইচা লৈ গৈছিল, জাম গাছ এডাল বেচিছিলোঁ, কিন্তু বেচাৰ পইচাকেইটাও নাই মানুহটো। ভাঙা ঘৰ থানাত খবৰ দিছোঁ, তাৰপৰা নিউজতো দিছোঁ, নিউজ পেপাৰত খবৰ লওঁ। দেউতাই যদি কোনোবাই পাই দেখা পাই যায় আমাক খবৰ দিলেই হ'ল, আমি লৈ আহিম। মাইনাটোৰ অসুখ হৈছিল, মই আনোতে মেডিকেলত লৈ গ'ল, ভাঙাগড় মেডিকেলত নি ভৰ্তি কৰি মানে নিয়াৰ ৰাতিটোৱে তাৰমানে নোহোৱা হৈ গৈছে মানুহটো। নাপালোঁ মই আৰু দিনৰ মানে এনেকুৱা আনিছে 12টা বজাত, পিছদিনা ৰাতিটো থকা গ'ল, দিনৰ 12টা বজাৰ পৰা তাৰমানে মানুহটো তাৰমানে নাইয়ে আৰু। তেতিয়া খবৰ কৰিছিল নে আপোনালোকে? বিচাৰ হৈছিল, বিচাৰ সঁচাৰ কৰিছিলোঁ, নাপালোঁ। ওঠৰ বছৰ ধৰি নোহোৱা হ'ল। তাৰপৰা এনেকুৱা হৈ গ'ল যে আমাক সৰুকটো মেডিকেলতে থোৱা হৈছিল, তাৰপিছত আমাৰ ডাঙৰ মাইনাৰো জ্বৰ, মোৰো জ্বৰ, দেউতাৰ মাথাটো বেয়া হৈ গ'ল। প্ৰায় 10,000 টকা পইচা লৈ গৈছিল, জাম গাছ এডাল বেচিছিলোঁ, কিন্তু বেচাৰ পইচাকেইটাও নাই মানুহটো। ভাঙা ঘৰ থানাত খবৰ দিছোঁ, তাৰপৰা নিউজতো দিছোঁ, নিউজ পেপাৰত খবৰ লওঁ। দেউতাই যদি কোনোবাই পাই দেখা পাই যায় আমাক খবৰ দিলেই হ'ল, আমি লৈ আহিম। মাইনাটোৰ অসুখ হৈছিল, মই আনোতে মেডিকেলত লৈ গ'ল, ভাঙাগড় মেডিকেলত নি ভৰ্তি কৰি মানে নিয়াৰ ৰাতিটোৱে তাৰমানে নোহোৱা হৈ গৈছে মানুহটো। নাপালোঁ মই আৰু দিনৰ মানে এনেকুৱা আনিছে 12টা বজাত, পিছদিনা ৰাতিটো থকা গ'ল, দিনৰ 12টা বজাৰ পৰা তাৰমানে মানুহটো তাৰমানে নাইয়ে আৰু। তেতিয়া খবৰ কৰিছিল নে আপোনালোকে? বিচাৰ হৈছিল, বিচাৰ সঁচাৰ কৰিছিলোঁ, নাপালোঁ। ওঠৰ বছৰ ধৰি নোহোৱা হ'ল। তাৰপৰা এনেকুৱা হৈ গ'ল যে আমাক সৰুকটো মেডিকেলতে থোৱা হৈছিল, তাৰপিছত আমাৰ ডাঙৰ মাইনাৰো জ্বৰ, মোৰো জ্বৰ, দেউতাৰ মাথাটো বেয়া হৈ গ'ল। প্ৰায় 10,000 টকা পইচা লৈ গৈছিল, জাম গাছ এডাল বেচিছিলোঁ, কিন্তু বেচাৰ পইচাকেইটাও নাই মানুহটো। ভাঙা ঘৰ থানাত খবৰ দিছোঁ, তাৰপৰা নিউজতো দিছোঁ, নিউজ পেপাৰত খবৰ লওঁ। দেউতাই যদি কোনোবাই পাই দেখা পাই যায় আমাক খবৰ দিলেই হ'ল, আমি লৈ আহিম। মাইনাটোৰ অসুখ হৈছিল, মই আনোতে মেডিকেলত লৈ গ'ল, ভাঙাগড় মেডিকেলত নি ভৰ্তি কৰি মানে নিয়াৰ ৰাতিটোৱে তাৰমানে নোহোৱা হৈ গৈছে মানুহটো। নাপালোঁ মই আৰু দিনৰ মানে এনেকুৱা আনিছে 12টা বজাত, পিছদিনা ৰাতিটো থকা গ'ল, দিনৰ 12টা বজাৰ পৰা তাৰমানে মানুহটো তাৰমানে নাইয়ে আৰু। তেতিয়া খবৰ কৰিছিল নে আপোনালোকে? বিচাৰ হৈছিল, বিচাৰ সঁচাৰ কৰিছিলোঁ, নাপালোঁ।